আমাৰ আমি যিখিনি অসমীয়া আলু খেতি কৰিছিলোঁ আলুখিনিত ইন্দোৰে অলপ বেয়া তাৰমানে ইন্দোৰে আমাৰ আলুখিনি অলপ হেৰি কৰিলা নষ্ট কৰিলা তাৰ কাৰণে আমাৰ এই আলুটো আমাৰ বৰ্তমান আঢ়ৈ মাহ হৈ গ'ল আৰু পোন্ধৰ দিন লগা আছিল যিহেতু তিনিমাহ গছডিলা মৰা নাই আমি তাৰমানে এই আলুখিনি তুলিব লগা কাৰণ এটাই হ'ল ইন্দোৰৰ কাৰণে ইন্দোৰে আলুখিনি তাৰমানে খলে খলেই খাই গৈছে সেইকাৰণে আমি আজি ইন্দুৰখিনি ইন্দুৰে খোৱাৰ কাৰণে আমি আলুখিনি তুলিব খুজিছোঁ এই আলুখিনি আমি এতিয়া তুলিম ইমান ডাঙৰ হৈছে বাৰু চাবিয়ে বোলে আলুখিনি এই আলু যিহেতু আমাৰ আলু এই আলু ইমান ডাঙৰ হৈছে বৰ্তমান এইটো ৰংপুৰীয়া এইটো ৰঙা আলু এইটো বগা আলু আমি তা আলু তুলি আছোঁ ইয়াৰ বৰ্তমান ইন্দুৰে খোৱাৰ কাৰণে আমি আলুখিনি তুলিব লগা হ'ল কিন্তু প্ৰকৃতিৰ বস্তু আৰু খালা আৰু এইবিলাক খাই খাই গৈছে এইগুলা আবার আলু তলি মূলা আছে এটা মূলাবিলা আবার এনে নষ্ট হয়ে গেছে যদি কোনো খুঁটি করে বলে ভাবে আলু তলি এই মূলা নিবাড়া হয় এটা বগা মূলা ইমান ডাঙা হয়েছে মূলা আমার হেয়া চাইছো এই মূলা ইন্দুরে পাল্টাইছি আর এই ফলে এই ইন্দু শাড়ি খাইছে এইয়া ইন্দুরে তো খেতে করবা নয় আমার আলুকে খাইছে আর খাক দে প্রকৃতির বস্তু হে আলুখিনি খাই খাই গেছি

আমাৰ আলু খেতিখিনিৰ যদি ভিডিঅ'টো চাই ভাল লাগছে তেতিয়াহ'লে এটা লাইক কৰিবি আৰু মোৰ চেনেলটো যিসকলে নতুনকৈ চাই আছে তেওঁলোকেও মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিবি কাৰণ আমি আলু খেতি কৰি আমি ভাল পাওঁ যেতিয়া আমি নতুন প্ৰজন্ম আমি আগবাঢ়ি আহিছোঁ তাৰ কাৰণে ৰাইজৰ আশীৰ্বাদ কৰিবি